হে গাইজ, মই মৃন্ময় শৰ্মাই গুৰুভুল কম্পিউটাৰ একাডেমী নলবাৰীৰ তৰফৰ পৰা তোমালোকক স্বাগতম জনাইছোঁ। আজি মই তোমালোকক মাইক্ৰছফ্ট এক্সেলত এমাউণ্ট, ডিছকাউণ্ট ৰেট, ডিছকাউণ্ট এমাউণ্ট, নেট এমাউণ্ট আদিবোৰ কেনেকৈ উলিয়াব পাৰি তাকে মই তোমালোকক শিকাম। তেনেহ'লে আহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই মাইক্ৰছফ্ট এক্সেলত এখন শ্বীট বনাই লৈছোঁ। ইয়াতে চোৱা, মই লিখিছোঁ কোড, তাৰপিছত লিখিছোঁ কোৱান্টিটি, ৰেট, ডিছকাউণ্ট এমাউণ্ট আৰু নেট এমাউণ্ট। ইয়াতে মই কোডত কেইটামান ছিৰিয়েল নাম্বাৰ দি লৈছোঁ। কোৱান্টিটি বস্তু কিছুমানৰ মই কিমান কিমান কোৱান্টিটি সেইটো লিখি লৈছোঁ। তাৰপিছত তাৰ ৰেট কিমান সেইটো মই ইয়াতে লিখি লৈছোঁ। এতিয়া আমি প্ৰথমতে এমাউণ্ট বাহিৰ কৰিম। এমাউণ্ট বাহিৰ কৰিবলৈ তোমালোকে ইয়াতে ক্লিক কৰি ল'বা। এমাউণ্টৰ প্ৰথম চেলটোত ক্লিক কৰি ল'বা। তাৰপিছত আমি ইয়াতে ফৰ্মুলা লিখিব লাগিব। প্ৰথমতে ইকুৱেল টু দিবা, তাৰপিছত কোৱান্টিটি ইনটু ৰেট, কোৱান্টিটি ইনটু ৰেট দিবা, দি এণ্টাৰ কৰি দিবা। তেতিয়াহ'লে আমাৰ এমাউণ্টটো ইয়াতে বাহিৰ হৈ যাব। ঠিক তেনেকুৱাকৈ মই দ্বিতীয়টো দেখাই দিছোঁ, ইকুৱেলটো দিবা, তাৰপিছত কোৱান্টিটি ইনটু ইনটু মানে ষ্টাৰ মাৰ্কটো ইনটু ৰেট, এইটো চেলত ক্লিক কৰি দিবা, দি এণ্টাৰ কৰি দিবা। ঠিক এনেকুৱা ধৰণৰকৈ তোমালোকৰ ইয়াতে বাহিৰ হৈ যাব। ইয়াত ধৰি তোমালোকে এনেকৈ টানি দিবা, আটাইকেইটা ওলাই যাব একেবাৰতে। তাৰপিছত ইয়াতে চোৱা, প্ৰতিটো বস্তুৰ ওপৰত আমাক ডিছকাউণ্ট দিয়া আছে, ইমান পাৰ্চেণ্টকৈ ডিছকাউণ্ট দিয়া আছে, 10, 9, 8, 6 তেনেকুৱা ধৰণৰকৈ ডিছকাউণ্ট দিয়া আছে। এতিয়া ডিছকাউণ্ট দিয়াৰ পিছত আমাৰ কিমান ওলায় আমি সেইটো ইয়াতে বাহিৰ কৰিম। তাৰ বাবে ইয়াতে ইকুৱেলটো দি লোৱা। ডিছকাউণ্ট এমাউণ্ট বাহিৰ কৰিবলৈ প্ৰথমতে এমাউণ্টটো ল'ব লাগিব, এমাউণ্ট ইনটু ডিছকাউণ্ট ৰেট, এমাউণ্ট ইনটু ডিছকাউণ্ট ৰেট দিবা, তেতিয়া আমাৰ কি হ'ব, ডিছকাউণ্ট এমাউণ্টটো ওলাব। ইয়াতে চোৱা, ইমান টকা আমি ডিছকাউণ্ট পাম। ঠিক তেনেকুৱাকৈ মই ছেকেণ্ডটো বাহিৰ কৰি দিছোঁ, ইকুৱেলটো দিবা, এমাউণ্ট ইনটু ডিছকাউণ্ট ৰেট, এণ্টাৰ কৰিবা, কি ওলাব, ডিছকাউণ্ট এমাউণ্ট। ইয়াতে ধৰি এনেকুৱাকৈ তোমালোকে ড্ৰেগ কৰি দিবা। ইয়াতে চোৱা, এইবাৰ আমি বাহিৰ কৰিব লাগিব নেট এমাউণ্ট, তাৰমানে আটাইবোৰ দি থৈ আমাক কিমান টকা দিব লাগিব সেইটো হ'ল নেট এমাউণ্ট। ইয়াতে ইকুৱেলটো দিবা, এমাউণ্ট এইটো মাইনাছ হ'ব, ইমান টকাৰ পৰা ইমান টকা আমি মাইনাছ কৰি দিব লাগিব, মাইনাছ ডিছকাউণ্ট এমাউণ্ট ইকুৱেল টু নেট এমাউণ্ট। ইয়াতে চোৱা, এইটো ওলাইছে, মই এবাৰ ছেকেণ্ডটো ওলাই দিছোঁ, ইকুৱেলটো দিয়া। ইয়াতে কি কৰিব লাগিব, প্ৰথমতে এমাউণ্টটো ক্লিক কৰিবা, তাৰপিছত ইয়াতে মাইনাছ কৰিবা, তাৰপিছত ডিছকাউণ্ট এমাউণ্ট ইকুৱেলটো ইয়াতে নেট এমাউণ্ট ওলাব। এতিয়া চোৱা, এইখিনি ড্ৰেগ কৰি দিয়া। ঠিক এনেকুৱা ধৰণৰকৈ তোমালোকে যিমান ডাঙৰ টেবুল নহওক কিয় ইয়াতে অতি সহজেই এমাউণ্ট, ডিছকাউণ্ট ৰেট, ডিছকাউণ্ট এমাউণ্ট, নেট এমাউণ্ট আদিবোৰ উলিয়াব পাৰিবা। তেনেহ'লে তোমালোকে এইটো ঘৰত প্ৰেক্টিছ কৰিবা, ফৰ্মুলাবোৰ ভালদৰে চাবা, যদি কিবা বুজি নোপোৱা থাকে মোলৈ কমেণ্ট কৰিবা। তেনেহ'লে আজিলৈ এইখিনি শিকালোঁ, পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম। আৰু তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা, বেল আইকনত ক্লিক কৰিবা আৰু অল বটনত ক্লিক কৰি দিবা, তেতিয়াহ'লে পৰৱৰ্তী ন'টিফিকেশ্যনবোৰ তোমালোকে সহজে পাই থাকিবা। তেনেহ'লে আজিলৈ ইয়াতে এৰিছোঁ, থেংক ইউ।